হেল্ল' গাইজ, নিহা দিহিঙীয়া ND1 চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকৰ মাজলৈ অন্য এটি ৰেচিপি লৈছোঁ। ৰেচিপিটো হৈছে তোমাৰ হাঁহৰ মাংস। তো চাওঁ আহকচোন হাঁহৰ মাংস কেনেকৈ অতি সহজতে বনাব পাৰি। এয়া বৰ্তমান কেৰাহীত মই তেল দি আছোঁ আৰু তো তেল দিয়া মাত্ৰকে অলৰেডি হৈ গৈছে আৰু কেৰাহী অলৰেডি বহুত গৰম কৰি ৰাখিছোঁ। তো মানে গৰম কেৰাহীত তেলটো দিলে ভাল হয়। পনীৰ পাতি আৰু কেৰাহীটো পাতি আৰু লগত তেল দিলে মানে সিমান এটা ভাল নহয়। তো কেৰাহীটো মানে বহুত জ্বলা হ'ব লাগে, তো ভাল হয় আৰু আশা কৰোঁ সকলোৱে বহাগ বিহুটি অতি সুন্দৰকৈ পাৰ কৰিলে চাগে। বতাহ বৰষুণ শিল বৰষুণে তো এইবাৰ আৰু বতৰ বহুত বেয়া। তো গাইজ চাই যাওক মোৰ ৰেচিপিটো। এয়া গাইজ পিঁয়াজ আৰু জলকীয়া লগতে দি দিছোঁ তেলত। এয়া দেখিছে নহয়, জলকীয়াটো ফালি ফালি দিছোঁ আৰু তেতিয়া অকণমান জ্বলাটো ওলাব। তো হাঁহ মাংস হ'লে অলপ জ্বলাটো হ'লে ভাল হয়। আৰু চবেই হাঁহ মাংস খাব নোৱাৰে, যাৰ মানে প্ৰেছাৰ হাই থাকে। তো কোনে কোনে হাঁহ মাংস খাই ভাল পায় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মোৰ ভিডিঅ'টো অকণমানো স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা কৰিলোঁ। আৰু লগতে যদি ছাবস্ক্ৰাইব কোনোবাই কৰা নাই কৰি দিব। মানে পিঁয়াজটো বেছি জ্বলা নকৰোঁ, অলপ এয়া সিজো পিঁয়াজখিনি অলপ সিজোতে মানে মাংসটো দি দিম। এয়া দেখিছে নহয়, সম্পূৰ্ণ 1.5 কেজি মানে হৈছে আৰু হাঁহটো বহুতখিনি মাংস ওলাইছে আজি, হাঁহৰ মাংস। এয়া মাংসখিনি দিয়াৰ পিছত অলপ মই লৰাই দিম, যাতে তেলখিনি ধুনীয়াকৈ মাংসৰ ভিতৰত সোমাই যায়। আৰু পিঁয়াজখিনি আৰু পাঁচফোৰণ দিছিলোঁ ন, পাঁচফোৰণখিনি যাতে মিক্স হৈ যায় মাংসৰ লগত। তাৰপিছত আপোনাক দেখাই আছোঁ, বহুত টেষ্টি বনিব। এয়া হাঁহৰ কণী, এয়া কণী ওলাইছিলে তো দি দিছোঁ আৰু হাঁহ মাংসটো অলৰেডি বহুতখিনি টাইট হয়, মানে খাবলৈ হাৰ্ডিটো খাব নোৱাৰিয়ে, মাংসটোৱে বহুত টাইট। তো ইয়াত আৰু আপোনালোকে অলপ গুড় বা চেনিও এড কৰিব পাৰে। তো তেতিয়া মাংসটো অলপ গলি যায়, তো কোমল বনে আৰু চফ্ট হয় খাবলৈ। তো আপোনালোকে চেনি বা গুড়ো এড কৰিব পাৰে। অলপ দেৰিকৈ আৰু দি আছোঁ মা মছলা আৰু ক'ত কি আছে, গৰম মছলা। এয়া গাইজ দেখিছে নহয়, মাংসটো 2% সিজিছে বুলি ক'ব পাৰি। তো মাংসটো অলপ মানে সিজি কেনে যেতিয়া ক'লা পৰে ন, তেতিয়া আৰু নিমখ হালধি এড কৰিব আপোনালোকে। 1 চামুচ নিমখ, আধা চামুচ হালধি দিছোঁ। মানে নিমখ হালধি দি ধুনীয়াকৈ আপোনালোকে মিহলাই ল'ব, যাতে প্ৰতিডোখৰ মাংসতে ধুনীয়াকৈ আৰু তেল হালধি নিমখ ফেন খাই যায়। আৰু এতিয়া মই মছলা দিম, আৰু চবজাতৰ মছলা মিক্স কৰি লৈছোঁ। গৰম মছলা, মিট মছলা, জিৰা, ধনিয়া, এয়া
এতিয়া মছলাখিনি মই ধুনীয়াকৈ মিহলাই দিম আৰু মছলা দিয়া 10-15 মিনিটৰ পিছত মই আদা নহৰু পেষ্টটো মই ইয়াত মিহলাই দিম যিহেতু মই খুন্দি ৰাখিছোঁ এয়া দেখিছে নহয় মাংসটো কি ধুনীয়া হৈছে অলৰেডি এয়া তেল ওলাব ধৰিছে এয়া চব কি ধুনীয়া বনিছে হেল্ল' গাইজ এয়া দেখিছে নহয় মাংস সিজি গৈছে বহুত মানে ধুনীয়া হৈছে কেনেকুৱা উতল আহি আছে চব অনলি মানে হাঁহৰ ড্ৰাই ফ্ৰাই বুলি ক'ব লাগিব ইয়াত আলু চালু একো শাক চাক মিহলোৱা নাই শুদ্ধ হাঁহ মাংসই বনাইছোঁ তো অকল শুদ্ধ হাঁহ মাংসই মানে ৰেচিপিটো বহুত ধুনীয়া হয় খাই চাব আপোনালোকে অকল মানে আলু চালু নিদিয়াকৈ শুদ্ধ হাঁহ মাংসই ভাজি এয়া মই 1 চামুচ আদা নহৰু পেষ্ট দি দিছোঁ আৰু এতিয়া আদা নহৰু পেষ্টখিনি দিয়াৰ পিছত ধুনীয়াকৈ মিহলাই দিম মই ইয়াত মাংসখিনি এয়া মাংস গলি গলি বহুত তেল ওলাইছে দেখিছে নহয় এয়া ইমান ধুনীয়া বনিছে আৰু 20 মিনিটৰ কাৰণে ঢাকি দিছোঁ নহৰু দিয়াৰ পিছত তো ইয়াত মাংস অলৰেডি হৈ গ'ল তো ভাল লাগিলে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব হেল্ল' গাইজ এয়া হাঁহৰ মাংসৰ ৰেচিপি অলৰেডি তৈয়াৰ হৈ গ'ল তো আপোনালোকে চাবচোন কেনেকুৱা ধুনীয়া বনিছে হাঁহ মাংস তো আপোনালোকে ঘৰতে এনেকৈ তৈয়াৰ কৰি খাব যদি মোৰ ভিডিঅ'টি চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব এয়া মই বৰ্তমান থালত উলিয়াই আনিছোঁ আৰু এতিয়া ভাতৰ লগত খাবহে লাগে এয়া চব বৰ ধুনীয়া ৰেচিপি বনিছে কি ধুনীয়া হাঁহ মাংস বহুত চফ্ট হৈছে খাবলৈ তো আপোনালোকে ঘৰতে এনেকুৱা ৰেচিপিটো তৈয়াৰ কৰি খাবচোন কেনেমান ধুনীয়া লাগে আৰু মোক কমেণ্ট কৰি জনাব নাপাহৰিব ভিডিঅ'টো কেনে লাগিল আপোনালোকৰ প্লিজ শ্বেয়াৰ ছাবস্ক্ৰাইব লাইক এণ্ড কমেণ্ট কৰিব নাপাহৰিব তো আজিলৈ বাই নেক্সট ভিডিঅ'ত লগ পাই আছোঁ